এই বহুতত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কিন্তু ডিগবৈত দুখন কংক্ৰিট মেচিন বাহনৰ মাজত সোমাই পৰিলে এজন শ্ৰমিক। প্ৰায় এক ঘণ্টা ধৰি আবদ্ধ হৈ থাকিল দুখন গাড়ীৰ মাজত আৰু কংক্ৰিট মিক্সাৰ বাহন টুকুৰাৰ মাজত কাম কৰি থাকোঁতে আবদ্ধ হৈ পৰে শ্ৰমিকজন। প্ৰায় এক ঘণ্টা সময় গাড়ী দুখনৰ মাজত আবদ্ধ হৈ থাকিল শ্ৰমিকজন আৰু শ্ৰমিকজন লাহোৱালৰ অনিল মুণ্ডা বুলি জানিব পৰা গৈছে। আৰু ভৰিত গুৰুতৰভাৱে আঘাত পাইছে অনিল মুণ্ডাই আৰু তাৎক্ষণিকভাৱে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে শ্ৰমিকজনক। আৰ কে ইনফ্ৰা নামৰ অৰুণাচলৰ ঠিকা প্ৰতিষ্ঠানটোৰ অধীনত কাম কৰি আছিল শ্ৰমিকজন আৰু ঠিকা প্ৰতিষ্ঠানটোৱে ডিগবৈ ফ'ৰলেনযুক্ত পথ নিৰ্মাণৰ কাম কৰি আছিল। পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তত এটা ব্ৰিক ব্ৰেকিং নিউজ, কিয়নো ডিগবৈত দুখন কংক্ৰিট মেচিন বাহনৰ মাজত সোমাই পৰিলে এজন শ্ৰমিক আৰু প্ৰায় এক ঘণ্টা ধৰি আবদ্ধ হৈ থাকিল দুখন গাড়ীৰ মাজত আৰু কংক্ৰিট মিক্সাৰ বাহন দুখনৰ মাজত কাম কৰি থাকোঁতে আবদ্ধ হৈ পৰে শ্ৰমিকজন। প্ৰায় এক ঘণ্টা সময় গাড়ী দুখনৰ মাজতে আবদ্ধ হৈ থাকিল শ্ৰমিকজন আৰু শ্ৰমিকজনৰ নাম হৈছে লাহোৱালৰ অনিল মুণ্ডা। অনিল মুণ্ডাৰ ভৰিত আঘাত পাইছে, অৰ্থাৎ অনিল মুণ্ডাৰ গুৰুতৰভাৱে আঘাত পাইছে ভৰিত আৰু তাৎক্ষণিকভাৱে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে শ্ৰমিকজনক। ল'ৰাজনটো নাজানো ক'ৰ হয়, মই নাম কি মই তাত আছিলো চাইডত, ইয়াতে মিলাৰটো ৰোধ কৰি আছিলে। ৰোড চাইডত কোনে অনুমতি দিলে? কোম্পানীৰ নামটো কি হয়? আৰ কে ইনফ্ৰা। আনকি আৰ কে ইনফ্ৰা ক'ৰ হয়? এইটো অৰুণাচল, অৰুণাচলৰ হয় আৰ কে ইনফ্ৰা। ইয়াত কি মিক্সাৰ বনাই আছে? ৰেলৱে ফৰেষ্টে পাৰ্মিশ্যন দিছে নেকি মাল দিলে বনাবৰ কাৰণে? পাৰ্মিশ্যন দিছে নাই দিয়া? আমি চাইডত আছিলো, আমাৰ চাইডটো বেলেগ স্কুলত পিছফালে। আমাৰ ইহঁতৰ লগত আমি ড্ৰাইভাৰ অফিচাৰ আছো, এতিয়া আমি ইহঁতৰ লগত আমি